হ্যাই ডিয়ার স্টুডেন্টস, ওয়েলকাম টু এডুকেশন আসাম। আজি ভাল এটা খবর আছে, এইটো চ্যানেল আজি মনিটাইজ হয়ে গেল। এতিয়া মনিটাইজ হওয়া নাই, মনিটাইজের কারণে এপ্লাই করেছো, 7-8 ঘন্টার ভিতর মনিটাইজ হয়ে যাব। তার কারণে তোমালোকক বহুত বেশি ধন্যবাদ, তোমালোকর সাপোর্টের কারণে আজি চ্যানেলটা ইমান দূর আহি পাইছে। থ্যাংকস টু এভরি ওয়ান যিসকলে চ্যানেলটো সাবস্ক্রাইব করেছা। আৰু এটা কথা, গণিতত চোৱা কিছুমান প্ৰশ্নত 5-6টাকৈ ছেম পেটাৰ্ণৰ অংক থাকে। সেই গোটেইবোৰ অংক তোমালোকক বুজোৱাৰ প্ৰয়োজনে নাই। তাৰে ভিতৰত 2টা অংক মই বুজাই দিম আৰু বাকীবোৰ তোমালোকে নিজে কৰিব চেষ্টা কৰিবা। আৰু সেইবোৰত যদি তোমালোকৰ কিবা প্ৰব্লেম থাকে তেন্তে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰা। তোমালোকৰ কোৱেশ্চনবোৰ ছল্ভ কৰি মই ফটো মাৰি নাইবা PDF বনাই নাইবা সৰু ভিডিঅ' ক্লিপ বনাই তোমালোকলৈ পঠাই দিম। মোৰ ইনষ্টাগ্ৰাম আইডিটো হ'ল কাৰ্তিক ৰয় 1998। এইটো একেবাৰে নতুন একাউণ্ট হয়, আজিহে খুলিলোঁ। এতিয়া চোৱা, তোমালোকৰ সকলোৰে প্ৰব্লেমছবোৰ একে নহয়, বেলেগ বেলেগ। তোমালোকে যাতে ইণ্ডিভিজুৱেলি মোক প্ৰব্লেমছবোৰ ক'ব পাৰা, তাৰ কাৰণেহে ইনষ্টাগ্ৰাম আইডিটো খোলা হ'ল। ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিবা আৰু তোমালোকৰ প্ৰব্লেমছবোৰ মোৰ লগত শ্বেয়াৰ কৰিবা। এতিয়া আহা, ক্লাসটা আমি স্টার্ট করো। যোৱা ক্লাসত আমার নাম্বার 8 লৈকে হৈ গল, এক্সারসাইজ 7A-র নাম্বার 8 লৈকে হৈ গল। আজি নাম্বার 9-ৰ পৰা হ'ব। নাম্বার 9-ত কি কৈছে, তলৰ বর্গ সংখ্যাবোৰক 1-ৰ পৰা আৰম্ভ কৰি ক্রমিক অযুগ্ম সংখ্যার যোগফল রূপে প্রকাশ কৰা। এতিয়া চোৱা, আমি ধাৰণাৰ ভিডিঅ'ত কি পাইছো, যে এনটা অযুগ্ম স্বাভাৱিক সংখ্যাৰ যোগফল হয় n² এনটা অযুগ্মৰ স্বাভাৱিক সংখ্যাৰ যোগফল হয় n². এতিয়া ইয়াত চোৱা, প্ৰথমতে দিয়া আছে আমাৰ 64। এতিয়া 64ক আমি স্কুৱেৰ হিচাপে লিখিলে 8² হ'ব। এতিয়া 8² হ'লে আমাৰ প্ৰথম 8টা অযুগ্ম স্বাভাৱিক সংখ্যাৰ যোগফলে হ'ব 64। এতিয়া প্ৰথম 8টা লিখি দিয়া, 1+3+5+7+9+11+13+15। এইকেইটা হ'ব আমাৰ, এইকেইটাৰ যোগফল হ'ব আমাৰ 64। এতিয়া নেক্সট আহা 81। 81 আমি স্কুৱেৰ হিচাপে লিখিলে হ'ব 9² অৰ্থাৎ 9টা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফল হ'ব 81। এতিয়া 9টা লিখি দিয়া, 1+3+5+ এতিয়া চোৱা 15 লৈ আছে আমাৰ 8টা, আৰু এটা বাঢ়ি যাব 17 হ'ব। ডট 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 প্লাছ 17। এতিয়া নেক্সট 100 দিছে, 100 ইকুৱেল হ'ব 10² এতিয়া 2টা হ'ব। 1+3+5+ডট ডট ডট 17 আছিল, এবাৰ 19 হ'ব। 19, বুজি পালা? বাকী দুটা কৰিবা। এতিয়া নেক্সট আহা নাম্বাৰ 10-ত। 10-ত কি কৈছে, যোগ নকৰাকৈয়ে মান উলিয়া। এইটোৱে ফৰ্মুলা হয় এনটা অযুগ্ম স্বাভাৱিক সংখ্যাৰ যোগফল n². এতিয়া এইটো ধৰ্মই আমি প্ৰয়োগ কৰি 2 নম্বৰ প্ৰশ্নটো আমি ছল্ভ কৰিম। 1 নম্বৰত দিয়া আছে চোৱা, 1+3+5+7+9+11+... ... 19 লৈ দিয়া আছে। এতিয়া চোৱা, 19 লৈ আমাৰ ক্ৰমিক অযুগ্ম সংখ্যা কিমানটা থাকে, 2টা থাকে। ইয়াত চোৱা ওপৰত 100 হৈছে, এইটো 2টা থাকে 19 লৈ। আমাৰ 1 নম্বৰ প্ৰশ্নটোৰ এনচাৰ হ'ব 10² অৰ্থাৎ 100। এতিয়া নেক্সট 2 নম্বৰত অহা, 2 নম্বৰত চোৱা, 1+3+5+... ... 23 লৈ আছে। এতিয়া চোৱা, 19 লৈ আছে আমাৰ 100, আমাৰ 23 লৈ কিমান হ'ব, 2টা ঘৰ বাঢ়ি যাব, 21 আৰু 23 দুই ঘৰ বাঢ়ি যাব। 2 ঘৰ বাঢ়ি গ'লে এইটো 10 হৈছে, এইটো 12 হ'ব। 12² ইকুৱেল 12² লিখিব পাৰোঁ আমি 144। এতিয়া নাম্বাৰ 3 আহা, নাম্বাৰ 3 কি আছে, 1+3+5+... ... 27 লৈ আছে। এতিয়া চোৱা, 23 পৰা 27 দুঘৰ বাঢ়ি গৈছে, দুঘৰ বাঢ়ি গ'লে এইটো আছিল 12, এইটো হ'ব 14². 14² হ'লে এইটো হ'ব 196। এতিয়া নেক্সট নাম্বাৰ 4-ত আহা, 1+3+5
प्लस डट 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 प्लस 33 লৈ আছে 33 লৈ থাকিলে আমাৰ 27 ৰ পিছত 29 তাৰ পিছত 31 33 তিনি গৰ বাৰি গৈছে সো তিনি গৰ বাৰি গলে 17 স্কোৱাৰ হ'ব 17 স্কোৱাৰ হলে 289 হ'ব বুজি পালা এতিয়া নেক্সট আহা নম্বৰ 11 ত নম্বৰ 11 ত কি কৈছে তলৰ বৰ্গ সংখ্যা বৰক দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ যোগফল হিচাপে প্ৰকাশ কৰা একেবাৰে সহজ হৈছো 81 81 ইকুয়াল কি হ'ব দুটা ক্রমিক সংখ্যা 40 প্লাস 41 হ'ব 40 প্লাস 41 81 হয় সো তাৰ পিছতটো কি আছে 121 এইটো সো 60 প্লাস 61 হ'ব তাৰ পিছতটো আছে 169 169 কি হ'ব 84 প্লাস 85 হ'ব তাৰ পিছতটো সো 225 এইটো কি হ'ব 112 প্লাস 113 এতিয়া নেক্সট আহা নাম্বার 12ত নাম্বার 12ত কি কৈছে মান উলিয়া এতিয়া চোৱা নাম্বার 12ৰ কাৰণে তোমালোকে ধাৰণাৰ ভিডিঅ'ত এটা ধৰ্ম পাই আহিছা যে যিকোনো দুটা ক্ৰমিক স্বাভাৱিক সংখ্যা যদি এন আৰু এটা এন প্লাস ওৱান হয় তেন্তে আমাৰ এই দুটাৰ বৰ্গৰ পাৰ্থক্য হ'ব एन प्लस वन स्क्वायर माइनस एन स्क्वायर इक्वल हम एन प्लस वन प्लस एन अर्थात संख्या दुटार जोगफल सो आमार एक नम्बर की दिया आछे सो नम्बर 12 39 स्क्वायर माइनस 38 स्क्वायर एतिया सो ए दुटार जोगफले हम ए दुटार बर्गर पार्थक्य सो 39 प्लस 38 এতিয়া 39 প্লাস 38 ইকুয়াল 77 সো নাম্বার 2 তাহা নাম্বার 2 কি কৈছে 53 স্কোয়ার মাইনাস 52 স্কোয়ার এতিয়া সো এই দুটার যোগফল হবো এই দুটার বর্গৰ পার্থক্য সো 53 প্লাস 52 সো এটো অ্যানসার হবো 105 সো বাকি বৰ তোমালোকে কৰিবা আৰু যদি কিবা প্ৰবলেম থাকে সো ইনষ্টাগ্ৰামত মেছেজ কৰিবা তাতে পিডিএফ পাই যাবা এতিয়া নেক্সট আহা নাম্বার 13ত নাম্বার 13ত কি কৈছে তলৰ বৰ্গ সংখ্যাবোৰৰ মাজত কিমানটাকৈ স্বাভাৱিক সংখ্যা আছে নিৰ্ণয় কৰা এইটোৰ ধৰ্ম আমাৰ ধাৰণাৰ ভিডিঅ'টোত বুজা হৈছে ইয়াত চোৱা ধৰ্মটো কি আছিল যে দুটা ক্ৰমিক বৰ্গ সংখ্যা যদি এন স্কুৱাৰ আৰু এটা এন প্লাছ ওৱান হোল স্কুৱাৰ হয় তেন্তে আমাৰ সংখ্যা দুটাৰ মাজত থকা এই বৰ্গ সংখ্যা দুটাৰ মাজত থকা স্বাভাৱিক সংখ্যাৰ সংখ্যা হ'ব 2n সো এক নম্বর প্রশ্নটো তাহ কি আছে 196 আৰু 225 এতিয়া সো 196 ক আমি বৰ্গ হিচাপে লিখিলে 14 স্কোয়ার আৰু 225 ক 15 স্কোয়ার এতিয়া সো 14 স্কোয়ার আৰু 15 স্কোয়ারৰ মাজত থকা স্বাভাৱিক সংখ্যাৰ সংখ্যা এতেকে 14 স্কোয়ার আৰু 15 স্কোয়ার অর মাজত থকা স্বাভাৱিক সংখ্যার সংখ্যা ইকুয়াল হব 2n n টো আমাৰ কি 14 সো 2×14 ইকুয়াল 28 টা বুজি পালা আৰু এটা বুজাই দিছো দুই নম্বৰ তহ 225 আৰু 256 এতিয়া এই দুটাক আমি লিখিব পাৰো বৰ্গ হিচাপে এইটো 15 স্কোৱাৰ আৰু এইটো 16 স্কোৱাৰ এতেকে 15 স্কোৱাৰ আৰু 16 স্কোয়ারর মাজত থকা স্বাভাবিক সংখ্যার সংখ্যা ইকুয়াল 2n হব ইয়াত n টো কি আছে 15 সো 2×15 ইকুয়াল 30 টা বুঝি পালা
सो नम्बर थार्टीन और बाकीबूर निजे चेस्टा करा एतिया हाँ नम्बर फोर्टीन नम्बर फोर्टीन मौलिक उत्पादक विश्लेषण सहाय दलर संख्याबूर पूर्णवर्ग संख्या है ने परीक्षा करा जदि वर्ग संख्या है तेंते कौन संख्यार वर्ग निर्णय करा उत्पादक विश्लेषण कर लगे यू आम नम्बर फाइव तो कर एक नम्बर दिया आसे फाइव सेवेन सिक्स नम्बर वान फाइव सेवेन सिक्स इतना उत्पादक विश्लेषण कर दिया प्रथम एक बारे सर संख्यार पर आरम्भ कर भाग करम इतना प्रथम दुएरे चुना दुएरे जा दुएरे गले टू एट एट आको दुएरे जा दुएरे गले वन फोर फोर आको दुएरे जा सेवेन्टी टू आको दुएरे जा थ्री टूवेल्व जा सिक्स आको जब दुएरे एट्टीन आको दुएरे जा नाइन एतिया तीनी रे जाबो तीनी बार एतिया सो जोरा जोरा आहिसे ना नाई जोर जोर आहिसे देयर फॉर फाइव सेवेन सिक्स इक्वल टू इंटू इंटू टू इंटू टू इंटू टू इंटू थ्री इंटू थ्री एतिया दुई दुटा आसे जोर जोर आसे तो जोर पर आम एटा लम सो टू एट लम टू स्क्वेयर टू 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 स्क्वेयर हम इंटु टू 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 स्क्वेयर इंटु टू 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 स्क्वेयर इंटु थ्री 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 स्क्वेयर सो इतना टू इंटु टू इंटु टू इंटु थ्री होल स्क्वेयर यह चुना टू इंटु टू फोर फोर इंटु टू एट एट इंटु थ्री ट्वेंटी फोर स्क्वेयर सो फाइव सेवेन सिक्स वर्ग हम ट्वेंटी फोर एतिया नेक्स्ट नम्बर टू तहा नम्बर टूत कि आज वन जिरो एट थ्री वन जिरो एट थ्री इत चुना तीनी जा गए बार एट्टीन सिक्स और यू वन एतिया थ्री सिक्सटी वन टू नाइन्टीनर वर्ग है सो नाइन्टीन इंटु नाइन्टीन इत चुना नाइन्टीनर जोर आसे किन्तु थ्रीर जोर ना सो आमार एटु पूर्णवर्ग संख्या नहब एतेके वन जिरो एट थ्री संख्या तो पूर्णवर्ग संख्या नहय कारण वन जिरो एट थ्रीर उत्पादक बोर जोर हिसापे अखा नाई बुझी पाला सो एने दरे जुन्तु अमार यात उत्पादक विश्लेषण करी सबा जुन्तु जोर हिसापे आहिबो हेतु वर्ग हम सीट पूर्णवर्ग संख्या हम और इनेदरे लिखी दिबा और जो आम जोर हिसाब से ना हम इनेदरे लिखी दिबा जो संख्या तो पूर्णवर्ग संख्या न कारण संख्या तो उत्पादक बोर जोर हिसाब से अहा ना सो इनेदरे नम्बर फोर्टीन और बाकी बोर चेस्टा करा सो आज भिडिओ इते शेष करूँ जो भिडिओ भल लगे एट लाइक कर दिबा और निजर समनियर शेयर करा थैंक यू।